Hello everyone. আজি মই আপোনালোকৰ শ্বেয়াৰ কৰিম এটা weight loss secret আৰু সেইটো হ'ল পানী। হয়, পানী infused with some herbs আৰু কিছুমান fruitsে আমাক সহজে ওজন ঘটাব হেল্প কৰে। মই আজি আপোনাৰ লগত দুটা ৰেচিপি শ্বেয়াৰ কৰিম। ফাৰ্ষ্ট হ'ল mango infused water আৰু pineapple infused water। আৰু এনেকুৱা হেল্দি ৰেচিপিজ জানিবৰ কাৰণে ৰেড বাটনটো ক্লিক কৰি মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰক। Mango infused water কাৰণে আমি ভাল পকা আম এটা ভালকে চেলাই পিনে তাকে সৰু সৰু কিউবছত কাটি লম। আপোনালোকে জানেনে আমাৰ ব্ৰেইনে সেম সিগনেল পায় ভোক আৰু পিয়াহৰ কাৰণে। তাৰ কাৰণে আমি যদি আমাক ভালকে হাইড্ৰেটেড ৰাখো তেতিয়াহ'লে ভোক কমকে লাগিব। আম আৰু আদায়ে আমাৰ মেটাবলিজম বুষ্ট কৰে, যিহৰ কাৰণে weight lose কৰিব সহজ হয়। আপোনালোকে এই ড্ৰিংকছবোৰ 1 লিটাৰমান বনাই পিনে পুৰা দিনটোও কনজিউম কৰিব পাৰে। এতিয়া আমি এটা সৰু টুকুৰ আদাৰ লৈ পিনে তাকে পাতল পাতল স্লাইছত কাটি ল'ম। এতিয়া আমি এগিলাচ ঠাণ্ডা পানী লৈ তাতে আদা আৰু ফ্ৰুটছখিনি মিক্স কৰি দিম। আপুনি জানেনে আদা এটা পেইন ৰিলিভাৰ হয়, যিহে আপোনাৰ মূৰ বিষ, গাৰ বিষ আৰু গেষ্ট্ৰিক প্ৰব্লেমো ইজিলি ভাল কৰি দিব পাৰে। ইয়াত আমি কেইটামান পাত পদিনাৰ এড কৰি দিম, যিহেদি এটা ফ্ৰেছ ফ্লেভাৰ আহি যাব। এতিয়া আমি গ্লাছটো 2 পৰা 3 ঘণ্টালৈকে থৈ দিম। তেতিয়া ফ্ৰুটছ আৰু হাৰ্বছৰ ভিটামিনছ, মিনাৰেলছ আৰু এণ্টি অক্সিডেণ্টছখিনি পানীত সোমাই যাব। ইয়াত আপুনি অলপ আইচ কিউবছ দি পিনে পুৰা দিনটো নৰ্মেল পানীৰ নিচিনা খাই থাকিব পাৰিব। এতিয়া মই আপোনাৰ লগত শ্বেয়াৰ কৰিম পাইনাপল ইনফিউজড ৱাটাৰৰ ৰেচিপি। তাৰ কাৰণে আগতে আমি আনানাছ এটা ভালকে চেলাই তাকে সৰু সৰু কিউবছত কাটি ল'ম। আপোনালোকে ভালকে জানে আনানাছ চৰ্বি কাটিব বা ফেটছ কাটিব হেল্প কৰে, তাৰ লগত এইটো এণ্টি ইনফ্লেমেটৰী আৰু নিউট্ৰিয়েণ্টছেদি ভৰা হয়। পুদিনাই আপোনাৰ ডাইজেশ্যনত হেল্প কৰিব আৰু গৰমত আপোনাক ঠাণ্ডা ৰাখিব হেল্প কৰিব। আমি ইয়াত পুদিনা আৰু পাইনাপলখিনি দিয়াৰ পিছত ইয়াক অভাৰনাইটৰ ৰেষ্ট কৰিব দিব পাৰোঁ বা 1-2 ঘণ্টা দিলেও কথা নাই। এই ড্ৰিংকটো আপুনি ফ্ৰিজত থ'লে 2-3 দিনলৈকে খাই থাকিব পাৰিব।